নমস্কাৰ আপুনি চাই আছে গাঁও চহৰ জিলাৰ খবৰ মই জয়ন্ত মাধৱ গোস্বামী প্ৰথমে জনাইছোঁ মহানগৰীৰ এটা ব্ৰেকিং নিউজ গুৱাহাটী মহানগৰীত পুনৰ ভূমিস্খলনত প্ৰাণ গ'ল কণমানীৰ ভূমিস্খলনত শুৱাপাতিতে মৃত্যু অষ্টম শ্ৰেণীৰ ছাত্ৰৰ ভূমিস্খলনত কটন কলেজ এটা ছাত্ৰৰ কৰুণ মৃত্যু মৃত ছাত্ৰজনৰ নাম চাহিল হুছেইন কটাহবাৰীৰ নিজোৰা পাৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে পুনৰ ভূমিস্খলনে প্ৰাণ কাঢ়িলে এইবাৰ এজন স্কুলীয়া ছাত্ৰৰ বিগত সপ্তাহত ভূমিস্খলনত এটি দুবছৰীয়া শিশুৱে প্ৰাণ হেৰুৱাইছিল লাল গণেশত এইবাৰ কটাহবাৰীৰ এজন কটন কলেজীয়েজৰ ছাত্ৰৰ কৰুণ মৃত্যু হৈছে ভূমিস্খলনত ভূমিস্খলনত শুৱাপাতিতে মৃত্যুমুখত পৰে ছাত্ৰজন অষ্টম শ্ৰেণীৰ ছাত্ৰজনৰ মৃত্যুত শোকৰ চাহ ভূমিস্খলনত কটন কলেজীয়েজৰ এইজন ছাত্ৰৰ মৃত্যুৱে সমগ্ৰ অঞ্চলটোত চাঞ্চলৰ সৃষ্টি কৰিছে মৃত ছাত্ৰজনৰ নাম চাহিল হুছেইন ভূমিস্খলনৰ ঘটনাই এই মুহূৰ্তত আতংকিত কৰি তুলিছে সমগ্ৰ অঞ্চলটোৰ লোকসকলক ইফালে পুৱাৰ ভাগত অহা মুখলধাৰ বৰষুণে প্লাৱিত কৰিছে মহানগৰীৰ বিস্তীৰ্ণ অঞ্চল একেদৰে মহানগৰীৰ পাহাৰে পাহাৰে খহনীয়া আৰম্ভ হৈছে বিভিন্ন প্ৰান্তৰ পৰা ভূমিস্খলনৰ খবৰ আহিছে খাৰঘলিত গাৰ্ডোৱাল খহি পৰাৰ খবৰ আহিছে একেদৰে আমি জনাইছো কটাবাৰী নিজোৰা পাৰত ভয়ংকৰ ভূমিস্খলনৰ ঘটনাত এজন অষ্টম শ্ৰেণীৰ ছাত্ৰই প্ৰাণ হেৰুৱাইছে কটন কলেজিয়েটৰ অষ্টম শ্ৰেণীৰ ছাত্ৰজনে প্ৰাণ হেৰুৱাইছে শুৱা পাতিতেই মৃত্যু খাৱটি লয় পাহাৰৰ পৰা নামি অহা মাটিৰ ঢলে হেঁচা মাৰি ধৰে ঘৰ আৰু শুৱা পাতিতে প্ৰাণ হেৰুৱালে চাহিল হুছেইন নামৰ ছাত্ৰজনে আমি সবিশেষ খবৰ লাভ কৰিবলৈ সংযুক্ত হৈছো আমাৰ সাংবাদিক উৎপল হালৈৰ সৈতে উৎপল সবিশেষ আমি জানিব বিচাৰিম কি পৰিস্থিতিত এই ধৰণৰ এটা শোকাবহ ঘটনা সংঘটিত হল উৎপল হয় চাওক ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ কটাবাৰীত আন এক ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে যত এগৰাকী অষ্টম শ্ৰেণীৰ ছাত্ৰ মৃত্যুমুখত পৰিছে নিশাৰ পৰা মুখলধাৰ বৰষুণ আহিছিলে আৰু পাহাৰৰ তিলত এই বাসগৃহটো আছিলে কটাবাৰীৰ এক নং মছজিদ গলিৰ সমীপৰে যোৱা নিজোৰামাৰ পথত এই ঘটনা সংঘটিত হৈছে যত অষ্টম শ্ৰেণীৰ বাৰ বছৰীয়া ছাত্ৰগৰাকীৰ মৃত্যুমুখত পৰিছে মৃত্যু হোৱা ছাত্ৰগৰাকীৰ নাম হৈছে চাহিল হুছেইন চাৰি মাহ পূৰ্বে তেখেতসকলে শান্তিপুৰৰ বাসগৃহৰ পৰা এই স্থানলৈকে আহিছিলে আমি উল্লেখ কৰিব লাগিব যে এই যি ঘটনা সংঘটিত হৈছে একমাত্ৰ কিন্তু জনসাধাৰণ সজাগ নোহোৱাৰ বাবে এই ঘটনা সংঘটিত হৈছিলে যিটো স্থানত আমি গৈছিলো একেবাৰে পাহাৰৰ চূড়ান্ত তিলা আৰু সেই তিলাৰ যিখন দেৱাল আছিলে গাৰ ডৱালখন কোনো নীতি নিয়ম বহিভূতভাৱে সেই ৱালখন স্থাপন কৰিছিলে আৰু চৰকাৰৰ ফালৰ পৰা যি চোৱা যায় তিনিশ ছয়ষষ্ঠিটা স্থান ইতিমধ্যে চৰকাৰৰ ফালৰ পৰা চিহ্নিত কৰিছে যে ভূমিস্খলন প্ৰৱণ এলেকা হিচাপে তাৰে ভিতৰত অন্যতম স্থান আছিলে এইটো আৰু এই স্থানত যি আমি দৃশ্য দেখুৱাইছো বাকী বিশ্বনাথ নদীৰ সমূহ দৃশ্য চলি আছে এই মুহূৰ্তত দেখিবলৈ সক্ষম হৈছে যে কেনেকুৱা এটা স্থানত তেখেতসকলে অৱস্থান কৰিছিলে আৰু চাহিলৰ যদি কথা কবলৈ যাওঁ আজি ৰাতিপুৱাৰ ভাগত খোৱা পাতি শুই আছিলে ওলাই আহিবলৈ সক্ষম হল তাৰ বিপৰীতে কিন্তু চাহিলে ওলাই আহিব নোৱাৰিলে চাহিলৰ এই খবৰ পোৱাৰ পিছতে বিদ্যালয়ৰ প্ৰতিৰক্ষৰ লোক আহি উপস্থিত হৈছে সতীৰ্থসকল আহি উপস্থিত হৈছে আৰু দুখৰ সমভাগী হোৱা পৰিলক্ষিত হৈছিলে এইখিনিতে আমি উল্লেখ কৰিম যে ৰাতিপুৱা সাত বাজি ত্ৰিশ মিনিটত এই ঘটনা সংঘটিত হৈছিলে নিশাৰ পৰা মুখলধাৰ বৰষুণ আহিছিলে আৰু বৰষুণৰ পিছতে যি দেৱাল আছিলে দেৱালখন খহি পৰিছিলে আৰু চাহিলৰ পিতৃ হৈছে দিলোৱাৰ হুছেন সেই একেটা পৰিয়ালে বা তেখেতসকলৰ নিজৰ গাৰ্ডৱালে খহি আহি এনেধৰণৰ ঘটনা সংঘটিত হৈছে এক প্ৰকাৰ যদি আমি উল্লেখ কৰো যে তিনিশ ছয়ষষ্ঠিটাকৈ স্থান আৰক্ষী প্ৰশাসনৰ ফালৰ পৰাই হওক বা জিলা প্ৰশাসনে নিশ্চিত কৰাৰ পিছতো কিন্তু ৰাইজ এতিয়াও সজাগ হোৱা পৰিলক্ষিত হোৱা নাই যাৰ ফলত আজি এটা উদীয়মান যুৱক বা উদীয়মান কিশোৰ যিগৰাকী সকলো ফালে সম্ভাৱনা আছিলে নিজৰ জীৱন শেষ কৰিব লগা হল কাৰণ চাৰি মাহ পূৰ্বে তেখেতসকলে চাৰি মাহ পূৰ্বলৈকে শান্তিপুর অঞ্চল আছিল শান্তিপুরের পর এই সারিমাস বারিশা কালত কিয় এই পাহাড়ে আহা হলো কিয় আহর কথা যার ফলত রায় সজাগ না সজাগ নোহার বা এ ধরনের ভূমিস্খলন ঘ সংঘটিত হয়েছে আর প্রত্যেক দিনে সরাই মৃত্যু হয়ে আসে ইয়ার পূর্বে আমি উল্লেখ করেছিলো যে লালগণেশ কি ধরনের কৃষ্ণনগরের ঘটনা সংঘটিত হয়েছিল যত দেব শিশু মুখত পরি গার দাল হয়ে পড় তাদের পূর্বে আমি আহ সানমারির খবর দিছিলো তাদের পিছনে আজির দিন তো এই আন এক খবর আসে যত ভূমিস্খলন হয়েছে এক প্রকার যুদ্ধ চিহ্নিত হয়েছে চিহ্নিত হওয়ার পিছু মানে পুনর উল্লেখ করি নিশ্চয় এতিয়া সমান্তৰালকৈ আৰু এই মুহূৰ্তত কি ধৰণৰ সতৰ্কতামূলক ব্যৱস্থা গ্ৰহণ কৰা হৈছে আমি দৃশ্য দেখুৱাইছো দৰ্শকসকলক অতি বিপদজনক ভাৱে আন কেইবাটাও ঘৰ আছে এই ক্ষেত্ৰত প্ৰশাসনৰ লোকে কেনেকুৱা ধৰণৰ ব্যৱস্থা গ্ৰহণ কৰিছে এই আন এটা ডাঙৰ খবৰ দিব ওলাইছো যে এই বাতৰি প্ৰচাৰ হওয়ার পিছতে এই মুহূৰ্ততো মোৰ ফোন কেইবাটাও ফোন কল আছে হয়তো সম্ভবত আমার বাতৰি চাই কিনেহে এই মুহূৰ্তত এছ ডি সির ফোন এডিসির ফোন এই মোৰ ফোনত আহি আছে যে অর্থাৎ এই বাতর চার তেখেতসকলে খবর পাইছে ইয়াৰ পূৰ্বলৈকে কিন্তু গরছুক আৰক্ষীয়ে হোক বা ফটাশিল আৰক্ষীয়ে হোক বা

খহি পৰিল এটা বৃহৎ অংশ মালিগাঁৱৰ গ্ৰাম্য নগৰতো খহিল গাৰ্ডৱাল সুশান্ত বিশ্বাস নামৰ লোকজনৰ ঘৰৰ গাৰ দুৱাল খহি পৰা এটা এক হাহাকাৰ পৰিস্থিতিৰ সৃষ্টি হৈছে পথত গাৰদৱাল আৰু মাটি খহি বন্ধ হৈ পৰে যাতায়াত ঘটনাস্থলীত উপস্থিত হয় আৰক্ষী অগ্নি নিৰ্বাপক আৰু জৰুৰীকালীন সেৱাৰ লোক পৰিয়ালটোক সুকলমে নিৰাপদ স্থানলৈ স্থানান্তৰ কৰা হৈছে সৌভাগ্যক্ৰমে দুটাকৈ ভূমিস্খলনত হতাহত হোৱা নাই কোনো লোক বিগত সপ্তাহত লাল গণেশত সংঘটিত হৈছিল ভয়ংকৰ ভূমিস্খলন অবৈধভাৱে নিৰ্মাণ কৰা গাড়ী খহি মৃত্যু হৈছিল এটি কণমানিৰ সমান্তৰালকৈ আমি জনাই আছোঁ কটাহবাৰীত এটি অষ্টমমান শ্ৰেণীৰ ছাত্ৰ ভূমিস্খলনত প্ৰাণ হেৰুৱাইছে এটাৰ পিছত আনটো ভূমিস্খলনৰ ভয়াৱহ এই মুহূৰ্তৰ দৃশ্য আমি দেখুৱাইছোঁ দুটাকৈ স্থান মালিগাঁও আৰু খাৰঘুলিত ভূমিস্খলনত গাৰ দুৱাল খহি পৰিস্থিতি যথেষ্ট জটিল হৈ পৰিছে এনেদৰে এটাৰ পিছত আনটো ভূমিস্খলন আতংকিত কৰি তুলিছে পাহাৰৰ বাসিন্দাক উৎপল এই মুহূৰ্তত আপুনি জনাইছে যে প্ৰশাসনৰ এতিয়াহে কিছু গা লুৰিছে স্পৰ্শকাতৰ প্ৰশাসনে হয় চাওক জয়ন্ত তিনিশ ছয়ষষ্ঠিটা স্থান গুৱাহাটী মহানগৰীত এনেদৰে ভূমিস্খলন প্ৰৱণ এলেকা হিচাপে চিহ্নিত হৈছিলে আৰু আমি যি স্থানত উপস্থিত আছো এয়া হৈছে মহানগৰী কটাবাৰীৰ এক নং মছজিদৰ ফালৰ পৰা আহি নিজৰা পাৰ পথছোৱাত এই পথছোৱাটো যদি চোৱা যায় ছখন পাহাৰ আছে আৰু এই ছখন পাহাৰে কিন্তু ভূমিস্খলন প্ৰবাণ এলেকা হিচাপে জিলা প্ৰশাসনৰ ফালৰ পৰা জাৰি কৰা হৈছিলে কিন্তু আজি যি ঘটনা সংঘটিত হল য'ত যাবলৈকে এটা পথছোৱা নাই ৰাজপথ নাই বা যি স্থানত আমি গৈছিলো একেবাৰে দুৰ্গম অঞ্চল সেই স্থানৰ পৰা যেতিয়া আহি আছিলো হয়তো এই মুহূৰ্তত আমাৰ বাতৰি চাই পিনে এই মুহূৰ্তত মোক এই এছ ডি চি গৰাকীয়ে ফোন কৰি আছে হয়তো তেখেতে এই স্থানৰ বিৱৰণ লব কিন্তু আমি উল্লেখ কৰিব বিচাৰিছো যে এই গোটেই ঘটনা যি চোৱা যায় এতিয়ালৈকে কিন্তু তাত এছ ডি আৰ এফ বাহিনীয়েও খবৰ পোৱা নাই এন ডি আৰ এফে খোৱাৰ ওপৰত পোৱা নাই বা জিলা প্ৰশাসন হওক বন বিভাগ হওক কোনো লোকে কিন্তু এইখিনিতে ছাত্ৰ চাহিল হুছেন যাৰ মৃত্যুমুখত পৰিছে তেওঁ একেবাৰে উঠি অহা একেবাৰে শিশু আছিল শিশুৰ আছিলে যাৰ কথা পৰিয়ালৰ লোকে কৈছিলে এগৰাকী শিক্ষকে খবৰ লব আহিছিলে আমি তেখেতৰ মন্তব্য লৈছিলো উল্লেখ কৰিছিলে যে একেবাৰে উদীয়মান আছিলে সকলো দিশতে ধাবমান আছিলে কিন্তু তাৰ বিপৰীতে জয়ন্ত উল্লেখ কৰিব বিচাৰিম যে ৰাইজক সজাগ হব লাগে ৰাইজ হব লাগে বিশেষকৈ চাৰি মাহ পূৰ্বে এনেকুৱা তিলাত কিয় আহিলে যিহেতু এতিয়া বাৰিষাৰ কাল আৰম্ভ হৈছে বা বাৰিষাৰ কাল যোৱা এতিয়া এটা মাহ বা দুটা মাহ হৈছে তেনে পৰিৱেশত চাৰি মাহ পূৰ্বে এই পাহাৰলৈকে কিয় আহিলে যিহেতু তলতে তেখেতসকলে বাস কৰিছিলে তেখেতসকলৰ শান্তিপূৰ্ণ বাসগৃহ আছে বুলি উল্লেখ কৰিছিলে তেখেতসকলৰ নিজৰে গাৰ্ডোৱাল ঘিয়ে এনেধৰণৰ ঘটনা সংঘটিত হৈছিলে যদি আনৰ গাৰ্ডোৱাল হয়তো ঘঁহি পৰিলেহেতেন তেতিয়াহলে এই ঘটনা হয়তো আকৌ অলপ কিছু ডাঙৰ হলেহেতেন কিন্তু নিজৰ গাৰ্ডোৱাল বাবে তেখেত সকলে তাৰ পৰা কিছু কথা কোৱাত আমি পুনৰ কব বিচাৰিছো যে যিসকল স্থান চিহ্নিত কৰিছে তেখেতসকল যাতে সজাগ হয় সচেতন হয় বিশেষকৈ কালাপাহাৰত ছটাকৈ স্থান কৰিছে ফটাশিলৰ আঠটাকৈ স্থান কৰিছে খানাপাৰাত তেত্ৰিশটাকৈ স্থান চিহ্নিত কৰিছে লালগণেশৰ যদি কথা কবলৈ যাওঁ কাহিলীপাৰাত মুঠ ষোল্লটা স্থান চিহ্নিত কৰিছে চন্দ্ৰপুৰৰ যদি কথা কবলৈ যাওঁ তাত তেত্ৰিশটা স্থান চিহ্নিত কৰিছে চানমাৰিত বাইশটাকৈ স্থান চিহ্নিত কৰিছে এতিয়া এইসকল ৰাইজো সজাগ হ'ব লাগিব একে সময়তে প্ৰশাসনে এই মুহূৰ্তত সাজু হৈ থাকিব লাগিব আহ তেতিয়াহে এনেকুৱা এটা ভয়াৱহ পৰিস্থিতিৰ পৰা ৰক্ষা পাব পাহাৰৰ বাসিন্দাসকলে এই মুহূৰ্তত উৎপল ধন্যবাদ জ্ঞাপন কৰিছো আপোনাক পৰৱৰ্তী সময়ত আমি পুনৰ সংযুক্ত হ'ম আপোনাৰ সৈতে নটা মান নটাৰ ভিতৰত হৈছে আৰু ঘটনাটো ক্ষয় ক্ষতি মানে এতিয়া অলপ যান জঁটৰ প্ৰব্লেম হৈ আছে পানীটো ড্ৰেইনৰ পানীটো এইটো গোটেই পাহাৰৰ পৰা নামি অহা এইটো পাহাৰ যি আছে গোটেই পানীটো এইটো ড্ৰেইন দিয়ে যায় গতিকে পানীৰ ফ্ল'টো বহুত বেছি হৈ আছে ৰাস্তাৰ ওপৰত গৈ আছে আৰু অহা যোৱা ৰাস্তাটো এতিয়া যান জঁটৰ বহুত ভিৰ থাকে যিহেতু অকণমান অসুবিধা হৈছে মানুহৰ সময়ত গৈ পাব লাগিব সেইখিনিতো আছে আৰু আমাৰ দৈনন্দিন যিখিনি হেৰিত গতিকে সেইখিনি সুবিধাৰ কাৰণে আমি চেষ্টা কৰি আছোঁ আৰু লগতে আমাৰ স্থানীয় ৰাইজৰ খু বহুত সহায় কৰিছে তেওঁলোকে জে চি বি আনিছে আমি জি এম চি পৌৰ নিগমৰ ফালৰ পৰা ডাম্পাৰ দি আছোঁ ডিজাষ্টাৰ মেনেজমেণ্টকো খবৰ দিছোঁ তেওঁলোক আহিছে কিছুদিন আগতে যেতিয়া ড্ৰেইনবোৰ চাফা কৰা হৈছিল তেতিয়া জে চি বি টি চাফা কৰোঁতে তলৰ পৰ্যনটো অলপ ভাঙি গৈছিল ভাঙি যোৱাৰ কাৰণে যিহেতু বৰষুণটো খুব জোৰত আছিল আৰু গাৰ্ডুৱালখনো বহুত পুৰণা আজিৰ পৰা ধৰক বিছ বাইছ বছৰ আগতে বনোৱা গতিকে সেইকাৰণে হয়তো ইম্পেক্টটো তাৰ ল'ব নোৱাৰিলে যোৱাৰ কাৰণে গাৰ্ডৱালখন কঢ়ি গৈছিল আৰু প্লাছ তেওঁলোকৰ আৰু এটা কথা আছে যে যিহেতু এই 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 ৱাল্ডখন বা এই সম্পত্তিটো বহুত পুৰণা এতিয়াও মানে তদন্তধীন বেংকৰ আণ্ডাৰতে আছে গতিকে এই বেংকে বেংককো আমি অলৰেডি অৱগত কৰাইছোঁ তেওঁলোকৰ তেওঁলোকৰ যি মানে অফিচাৰ আছে বা তেওঁলোক আহিব আহি যি ব্যৱস্থা ল'ব লাগে তেওঁলোকে ল'ম বুলি কৈছে

ধাৰাবাহিক বৰষুণ অব্যাহত আছে আৰু ধাৰাবাহিক বৰষুণত এতিয়া মহানগৰীৰ থুনুকা পাহাৰসমূহ এনেদৰে খহিবলৈ লৈছে এটাৰ পিছত আনটো বাসগৃহ ভাঙি চুৰমাৰ হৈছে প্ৰাণ হানি হৈছে ধনজনৰ হানি হৈছে আৰু এইজনে হৈছে সেই অষ্টমা শ্ৰেণীৰ ছাত্ৰজন চাহিল কটন কলেজিয়েটৰ এইজন ছাত্ৰ শুই থকা অৱস্থাতে পাহাৰৰ মাটি ঘৰ হেঁচি ধৰাত শুৱা পাতিতে প্ৰাণ হেৰুৱালে এইজন ছাত্ৰই অতীত সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকাৰ সৈতে আমি সংযুক্ত হৈছোঁ নিউজৰুমৰ পৰা পোনপটীয়া সম্প্ৰচাৰত বিৰিঞ্চি এনেদৰে এতিয়া পাহাৰে পাহাৰে মৃত্যুৰ কেৰিলি বাজিছে ভূমিস্খলনৰ ঘটনাত গুৱাহাটীত নিশ্চয় জয়ন্ত যে আচলতে অতি এটা স্পৰ্শকাতৰ এটা বিষয় যিহেতু কিছুদিন পূৰ্বে বৰষুণৰ ঠিক প্ৰাক মুহূৰ্তত আচলতে জিলা আয়ুক্তগৰাকীয়ে এটা নিৰ্দেশনা দিছিল সেই নিৰ্দেশনাটো আচলতে কিমান দূৰ অন্যান্য যিসমূহ তেওঁলোকৰ লগত সহযোগিতা কৰা বিভাগ আছে সেই বিভাগসমূহে কিমান দূৰ মানি চলিছে সেই এই মুহূৰ্তত আচলতে এটা যথেষ্ট প্ৰশ্নমূলক চিন তেওঁ কৈছিল যে অক্টোবৰ মাহ পৰ্যন্ত মহানগৰী পাহাৰত বাস কৰা যিসকল লোক আছে তেখেতসকলে পাহাৰত থকা গছ গছনি কটাৰ ক্ষেত্ৰতে হওক বা মাটি খন্দাৰ ক্ষেত্ৰতেই হওক এটা তেওঁলোকে এটা কঠোৰ নিষেধাজ্ঞা দিয়া হৈছিল আৰু সেইসমূহ ৰাজহ বিভাগক আচলতে তীক্তভাৱে সেই নজৰ দিয়া কথা কোৱা হৈছিল আৰু দ্বিতীয়তে আজি যিহেতু খাৰঘলিত যিটো ঘটনা হৈছে যে সেই গাৰদোৱালখন যথেষ্ট পুৰণি আৰু সেই গাৰদোৱালখন যেতিয়া পুৰণি হ'ল আৰু তলত যেতিয়া জে চি বিৰে সেই ড্ৰেইনসমূহ যেতিয়া চাফা কৰি থকা পূৰ্বতে কৰি দিয়া হ'ল পৰৱৰ্তী সময়ত যেতিয়া ধাৰাষাৰ বৰষুণ পৰিল তেতিয়া সেই গাৰদুৱালখন পঢ়ি গ'ল সেই কথাটোকে আজি আচলতে জি এম চি কৰ্তৃপক্ষক সোধাইছিল যে পাহাৰ অঞ্চলত যিসমূহ গাৰডোৱাল আছে গাৰদোৱালসমূহৰ যিহেতু এটা নিৰ্দিষ্ট সীমা থাকে যে এই গাৰদোৱালখনৰ পোন্ধৰ বছৰ পূৰ্বেই আচলতে সেইখন নিৰ্মাণ কৰা হৈছিল সেই পোন্ধৰ বছৰৰ পাছত সেই গাৰদোৱালখনৰ ব্যৱস্থা বিভাগে বা সেই নিৰ্দিষ্ট সেই ঘৰগৰাকীয়ে কেনেধৰণে কৰিব কিন্তু তেওঁলোকৰ হাতত তাৰ কোনো নিৰ্দিষ্ট উত্তৰ নাই যিহেতু মহানগৰী পাহাৰ অঞ্চলত বাস কৰা যথেষ্ট লোক আছে তেওঁলোকে নিম্নমানৰ সামগ্ৰীৰে আচলতে সেই গাৰদোৱালসমূহ নিৰ্মাণ কৰা হয় আৰু পৰৱৰ্তী সময়ত যেতিয়া নেৰানেপেৰা বড়ো আৰু সেই বৰষুণৰ ফলত ভূমিস্খলনৰ ঘটনা সংঘটিত হৈ যথেষ্ট কৰুণ ঘটনা সংঘটিত হয় এই ক্ষেত্ৰত যিয়ে নিশ্চয় অতি কৰোণ ঘটনা আমি ঘটনাস্থলীৰ কিছু পৰিৱেশ দেখুৱাম আহ ঘটনাস্থলীত উৎপল হালৈ আছে বিৰিঞ্চি আপুনি সংযুক্ত হৈ থাকক উৎপল আপোনাৰ সৈতে সংযুক্ত হৈছো সেই পৰিস্থিতি আমি আপোনাৰ জৰিয়তে দেখুৱাব বিচাৰিম দৰ্শকসকলক নুনমাটি কালাপাহাৰ বা কাহিলীপাৰাৰ লালগণেশ ভূমিস্খলনৰ পিছত ৰাজধানী চহৰ গুৱাহাটী মহানগৰীৰ কটাবাৰীত আন এক ভূমিস্খলনৰ ঘটনা সংঘটিত হৈছে য'ত এগৰাকী উদীয়মান শিশুৱে ইতিমধ্যে মৃত্যুমুখত পৰিছে অষ্টম শ্ৰেণীৰ ছাত্ৰগৰাকীয়ে ৰাতিপুৱাৰ ভাগত শুই আছিলে আৰু এই মুহূৰ্তত আমি উপস্থিত আছোঁ মহানগৰীৰ কটাবাৰী যি স্থানত ভূমিস্খলন হৈছিলে সতীৰ্থ দৃশ্য দেখুৱাইছে এই মুহূৰ্তত ইয়াতে এখন দেৱাল আছিলে দেৱালখন খহি গৈছিলে খহি গৈ সেই যিটো ৰুম আছে কেৰম বৰ্ড এখন আছে সতীৰ্থই জুম কৰি সম্ভৱ হয় যদি দেখুৱাইছে সেই স্থানত সেই কিশোৰজনে শুই আছিলে আৰু শুই থকা অৱস্থাতে নিশা গাৰডোৱাল আহি খহি পৰিছিলে আৰু এই মুহূৰ্তত তেওঁৰ বাসগৃহত সতীৰ্থসকলে খবৰ ল'ব আহি থকা দৃশ্য সতীৰ্থই দেখুৱাইছে যে এয়া হৈছে কটাবাৰী নিজৰা পাৰ পথত থকা বাসগৃহ আমি বাসগৃহত আহি উপস্থিত হৈছোঁ আৰু এই মুহূৰ্তত তেওঁৰ সতীৰ্থসকলে এনেদৰে খবৰ ল'ব অহা পৰিলক্ষিত হৈছিলে অষ্টম শ্ৰেণীৰ ছাত্ৰ আছিলে চাহিল আৰু চাহিলে কটন কলেজীয়া তাত পঢ়ি আছিলে তেখেতে অন্যাৰ দৰে শুই আছিলে বিগত চাৰিমাহ পূৰ্বে চাহিলৰ পৰিয়ালটো এই স্থানলৈকে আছিল আহিছিলে ইয়াৰে পূৰ্বে তেখেতসকলে গুৱাহাটী মহানগৰী শান্তিপুৰত বাস কৰিছিলে এতিয়া এক প্ৰকাৰ শোকাকূল পৰিৱেশে বিৰাজমান হৈছে এই স্থানৰ দৃশ্য সতীৰ্থ হৈ দেখুৱাই গৈছে যে এই স্থানত এখন গাৰদোৱাল আছিলে আৰু গাৰদোৱালখন খহি পৰাৰ পিছত তেওঁ মৃত্যুমুখত পৰে কিন্তু সৌভাগ্য ক্ৰমে পৰিয়ালৰ আন যি চাৰি সদস্য আছিলে তাৰে পৰা ওলাই যাবলৈ সক্ষম হৈছে আৰু এই মুহূৰ্তত আমি সতীৰ্থ যিহেতু বাসগৃহত আছোঁ কিছু তেখেতসকলৰ পৰিয়ালৰ লোক আছে বা অন্যান্য লোকসকল আছিলে তেখেতসকলৰ পৰা কিছু মন্তব্য ল'বলৈ চেষ্টা কৰিম দাদা কি হৈছে বালি চৰাি গোটেইবোৰ ৰাতিপুৱা শুই আছিলে আমিও শুইয়ে আছোঁ শুই থাকোঁতে বৰষুণ দি আছিলে তই গোটেই ইহঁতে দেউতাকে আহি চাইছে যে ৱালটো কেনেকুৱা হৈ আছে পৰিব বুলি কৈ আছিলে তই পৰিব বুলি কোৱাতে ইহঁতে গোটেইবিলাকে ওলাই আহিলে ৰুমৰ পৰা তাৰপিছত ইহঁতে ওলাই আহিলে চিঞৰাতে মাকে দেউতাকে চিঞৰতে গোটেইবিলাক ওলাই আহিলে ওলাই আহোঁতে কিন্তু ল'ৰাটো শুই আছিলে তে গোটেইবিলাক সাৰ পাই গৈছে মাক বাপেকে চিঞৰাৰ কাৰণে কিন্তু সি সাৰ পোৱা নাছিলে সি শুইয়ে আছিলে ব্লেংকেট ওলেংকেট উৰিকেনে এটা ক'তো দুখ পোৱা নাই খালী শুই তাতে তেওঁৰ মৃত্যু হ'লে কিন্তু এই শুই থাকোঁতে মানে তেতিয়া চবে মনত ক'লে অঁ বাচ্ছাটো শুই আছে চাহিল হুছেন ক্লাছ এইটত এইটো আমাৰ আমাৰ নিজৰে ডাঙৰ ভাইটি হয় মই ভাইটিৰ সৰু ভণ্টি হয় এইটো মাৰ ঘৰে একেটা পৰিয়ালৰে আছিলে যিখন দেৱাল খহি আহিছে সেইখিনিও একেটা পৰিয়ালৰ বুলি উল্লেখ কৰিছে আৰু ভিতৰৰ ভাগলৈকে সতি থৈ আগবাঢ়ি যাব দৃশ্যসমূহ দেখুৱাব যে আমি উল্লেখ কৰিছো যে ৰাজধানী চৰ গুৱাহাটী মহানগৰীত প্ৰথমতে যদি চোৱা যায় কালাপাহাৰত ভূমিস্খলন হৈছিলে তাৰে পিছত লালগণেশত আৰু পিছত যদি চোৱা যায় চানমাৰিত ভূমিস্খলন হৈছিলে আৰু এই মুহূৰ্তত বাসগৃহৰ পৰিৱেশ দেখুৱাইছে যে সকলো পৰিয়ালে ভাঙি পৰিছে দুখত কাৰণ নিজৰ সন্তানটোক হেৰুৱাব লগা হৈছিলে নিশা যি ধৰণে এক প্ৰকাৰ বৰষুণ আহিছিলে আৰু সেই বৰষুণৰ পিছতে এই ভূমিস্খলন হৈছিলে আৰু তেখেতৰ পৰিয়ালৰ খবৰ ল'বলৈ আন এগৰাকী ব্যক্তি দাদা কি গম পাইছিলে আমিতো ল'ৰা একেলগে পঢ়ে স্কুলত পাণবাজাৰ কটন কলেজ ইয়েটত স্কুল যোৱাৰ পিছত এঘণ্টামান পিছতে মেমে আমাক খবৰটো জনালে যে এনেকৈ চাহিল ঢুকাইছে বুলি আমি মানে অতিকৈ চখ লগে লগে যে ভবাও নাছিলোঁ যে এনেকুৱা এটা সি শান্তিপুৰত থাকে বুলিয়ে গম পাইছিলোঁ কিন্তু লাষ্ট কিছুমাহৰ পৰা ইয়াত আছিলে বুলি কৈছে এতিয়া মাকক সোধোতে কিন্তু সঁচাকৈ আমাৰ মানে বিৰাটেই দুখ লাগিছিল ল'ৰাজন খুব মানে নিৰ্জু আছিলে ক্লাছত লগ সমনীয়াৰ লগত প্ৰতিটো কথাতে মানে লগভাগৰ লগত গোটেইখিনি ভালকৈ ব্যৱহাৰ কথা বতৰা সেইখিনিক লৈ আমি লগৰ ল'ৰাৰ মানে পেৰেণ্টছ হিচাপে আমিও মানে খুব দুখিত লাষ্ট দুই তিনি বছৰত তাক একদম ক্ল'জলি আমি সদায় পাইছিলোঁ সেইকাৰণে আমি খবৰ ল'বলৈ আহিছোঁ ঘৰলৈ তেখেতৰ অভিভাৱকৰ মন্তব্য বাঢ়ি ভিতৰ ভাগৰ পৰিৱেশ দেখুৱাইছে সুতি থৈছে জুম কৰি দেখুৱাবলৈ মই অনুৰোধ জনাইছো কাৰণ ক্লাছ অষ্টম শ্ৰেণীৰ ছাত্ৰ আছিলে আৰু উদীয়মান এটা যুৱক আছিলে উদীয়মান প্ৰতিভা আছিলে এই মুহূৰ্তত উল্লেখ কৰিছে যে এনেধৰণে এতিয়া শোকাকুল পৰিৱেশে বিৰাজ কৰা পৰিলক্ষিত হৈছিলে আৰু এইখিনিতে উল্লেখ কৰিব লাগিব যে গুৱাহাটী মহানগৰীৰ দ্বি শতাধিক স্থান যদি চোৱা যায় চৰকাৰ কৰ্তৃপক্ষৰ ফালৰ পৰা ভূমিস্খলন প্ৰৱণ এলেকা হিচাপে চিহ্নিত কৰা হৈছিলে আৰু সেই এলেকা চিহ্নিত কৰাৰ পিছত এইখিনি স্থানো কিন্তু ভূমিস্খলন প্ৰৱণ এলেকা হিচাপে চিহ্নিত হৈছিলে তাৰে পিছতো তেখেতসকলে কিয় চাৰিমাহ পূৰ্বে এই স্থানলৈকে আহিলে সেয়া কিন্তু এটা ডাঙৰ প্ৰশ্ন বিশেষকৈ আমি উল্লেখ কৰিছোঁ যে আমি বাতৰিৰ বাবে বাতৰি কৰা নাই যে ৰাইজে সজাগ কেতিয়া হব প্ৰকৃততে যে এনেকুৱা এখন থিয় দেৱাল থকাৰ পিছত কিয় তাত বাস কৰিছিলে যি স্থানত এখন ওখ পাহাৰ আছে ওখ পাহাৰত কিয় বাস কৰিছিলে যিহেতু তেখেতসকলৰ আন এটা বাসগৃহ শান্তিবোৰত থকা বুলি তেখেতসকলৰ পৰিয়ালৰ লোকে উল্লেখ কৰিছে যে চাৰি মাহ পূৰ্বে সেই ইয়ালৈকে আহিছিলে তাৰপিছতো ৰাইজ সজাগ নহয় বা সচেতন নহয় আমাৰ এই বাৰ্তা ক'ব লাগে সজাগ কিয় নহয় যে চাৰিমাহ পূৰ্বে এনেধৰণৰ পাহাৰত আহি তেখেতসকলে কিয় বসবাস কৰিলে য'ত ভূমিস্খলন প্ৰৱণ এলেকা হিচাপে চিহ্নিত কৰা হৈছিলে চৰকাৰ প্ৰশাসনৰ ফালৰ পৰা ন'টিছ জাৰি কৰা হৈছে আৰু এই মুহূৰ্তত আমি মহান বিৰেঞ্চি এই বিষয়টোৱে আমি সবিস্তাৰে কিছু কথা পাতিম আপোনাৰ সৈতে কিন্তু তাৰ পূৰ্বে আমি লব লাগিব এটা চমু বাণিজ্যিক বিৰতি মাই থান ঈশ্বৰ চুবুৰীয়াসকলে লগাইছে ধাৰাবাহিকভাৱে ভূমিস্খলনৰ ঘটনা এতিয়া জোকাৰিছে পাহাৰৰ মহানগৰীত থকা পাহাৰৰ বাসিন্দাসকলক আমাৰ সতীৰ্থ সাংবাদিক বিৰিঞ্চি কুমাৰ ডেকা আছে পোনপটীয়া সম্প্ৰচাৰত নিউজিয়ামৰ পৰা বিৰিঞ্চি ইতিমধ্যে উৎপলে আটাইখিনি দৃশ্য আমাক দেখুৱালে শোকাবহ ঘটনা যদি লালগণেশৰ ঘটনাৰ পৰা চাওঁ বিগত সপ্তাহৰ আজিৰ যি তিনিটা ঘটনা ভূমিস্খলনৰ আটাইকেইটাতে কিন্তু গাৰ্ডোৱাল খহি এনেকুৱা ধৰণৰ ভয়ংকৰ ঘটনা সংঘটিত হৈছে মৰণ ফান্দ এতিয়া পাহাৰে পাহাৰে গাৰ্ডোৱালৰ নিশ্চয় জয়ন্ত যে এইখিনিৰে কিন্তু আমি দুটা কথা ক'ব লাগিব যে আচলতে যিসকল মহানগৰবাসীয়ে সেই পাহাৰ অঞ্চলত আচলতে বাস কৰে তেওঁলোকো যথেষ্ট সজাগ সচেতন হোৱাৰ এই মুহূৰ্তত সময় আৰু দ্বিতীয়তে যে যিসমূহ সংশ্লিষ্ট বিভাগক আচলতে পাহাৰত এই এই সময়ছোৱাত বৰষুণৰ সময়ছোৱাত তেওঁলোকে গাৰ্ডুৱালসমূহ হওক বা ভূমিস্খলন প্ৰৱণ যিসমূহ এৰিয়া আচলতে চিনাক্ত কৰিব দিয়া হৈছে সেই বিভাগসমূহৰো যথেষ্ট দায়িত্ব আছে কিয়নো তেওঁলোকে ভূমিস্খলন প্ৰৱণ যিসমূহ এৰিয়া তেওঁলোকে চিনাক্ত কৰিছে তাত কেৱল তেখেতসকলে এটা নিৰ্দেশনা দিয়ে তেওঁলোকৰ দায়িত্ব সামৰিছে তেওঁলোকে সেইসমূহ অঞ্চললৈ আচলতে তেওঁলোক গৈয়ে নাপায় আচলতে সেই সেই পাহাৰৰ সেই অঞ্চলসমূহত কি কেনেধৰণে গাৰ্ডল নিৰ্মাণ কৰা হৈছে বা কেনেকুৱা এটা পজিশ্যনত সেই ঘৰসমূহ নিৰ্মাণ কৰা হৈছে বা কোনে পাহাৰৰ মাটি কাটিছে সেইসমূহ চাবলৈ কিন্তু সংশ্লিষ্ট বিভাগৰ এই মুহূৰ্তত সময় নাই যেতিয়া তাত এটা যিকোনো এটা আজি আজিৰ দিনটোৰ কথাই যদি কোৱা হয় যে সেই স্থানত সাৰঘুলিত যেতিয়া সেই ঘটনাটো সংঘটিত হ'ল তেতিয়া জি এম চি এটা দল গৈ তাত উপস্থিত হৈছে তেওঁলোকে তাত যিখিনি কৰিবলগীয়া কাম পিছৰ কামখিনি আচলতে সংঘটিত হোৱাৰ পিছতহে প্ৰশাসনে সাৰ পায় এই ক্ষেত্ৰত ৰাইজৰো সজাগতা লাগিব সমান্তৰালকৈ প্ৰশাসনেও সজাগতামূলক ব্যৱস্থা খিনি গ্ৰহণ কৰিব লাগিব বাৰিষা অহাৰ প্ৰাক মুহূৰ্তত ধন্যবাদ জনাইছো বিৰিঞ্চি সবিস্তাৰে এই তথ্য আগবঢ়োৱাৰ বাবে